আৰু চোৰকেইটা আজি ৰাতি 2টামান বজাত ধৰা পৰিছিল। পোৱাৰ বিনিময়ত পুলিচ বিষয়া লোকে ধৰা পেলাইছে। পোৱাৰ পিছত থানালৈ লৈ আহিছে তেওঁ দুজনক, আনি এতিয়া বৰ্তমান লকআপত আছে। আৰু এতিয়া আমি ৰাইজৰ মানুহ, আমাৰ কমিটিৰ মানুহখিনি আমি এজাহাৰখন লিখিলোঁ। লিখাৰ পিছত এতিয়া ছাৰে বিষয়াই হয়তো তাৰে ব্যৱস্থাটো ল'ব। আৰু 2টা 1টামান বজাত মোৰ দোকানখন চুৰি কৰিলে। চুৰি কৰাৰ পিছত তহৰাদাৰী পুলিচে গম পাই কিনে সিহঁতক দুজনকে থানাত লৈ আহিলে। থানাত লৈ আহোঁতে মই ৰাতিপুৱা যেতিয়া দোকান খুলিব আহোঁ তেতিয়া মই গম পালোঁ। গম পাই তেওঁলোকক দেখিলোঁ। দেখি কিনে মই থানাত এজাহাৰ এখন দি দিলোঁ। এতিয়া আগে পিছে 2-3বাৰ হৈছে, কিন্তু চুৰটো গম পোৱা নাছিলোঁ। এইবাৰ মানে ভালকৈ গম পালোঁ। আৰু ৰাজু আলী আৰু শ্বাহজাহান আলী বৰ্তমান জালুকবাৰীৰ থানাতে আছে, লকআপত।